প্ৰিয় শিক্ষাৰ্থীসকল আজি আমি আলোচনা কৰিবলৈ ওলাইছো স্নাতক পৰ্যায়ৰ ইতিহাস বিভাগৰ দ্বিতীয় ষান্মাসিকৰ মোগল এডমিনিষ্ট্ৰেচনৰ দ্বিতীয় পৰ্যায়ৰ যিটো পাঠ সেই পাঠটোৰ বিষয়ে ডিয়ৰ লাৰ্ণাৰ্ছ টুডে উই শ্বেল ডিছকাছ দ্য ছেকেণ্ড পাৰ্ট অফ দ্য মোগল এডমিনিষ্ট্ৰেচন ডেট ইজ ফ্ৰম দ্য ছেকেণ্ড ছেমিষ্টাৰ বি এ হিষ্ট্ৰী উই হেভ অলৰেডি ডিছকাছ দ্য চেণ্ট্ৰেল এণ্ড প্ৰভিঞ্চিয়েল এডমিনিষ্ট্ৰেচন অফ দ্য মোগল এম্পায়াৰ নাও ইন দিছ ডিছকাশ্যন উই শ্বেল ডিছকাছ দ্য লোকেল এডমিনিষ্ট্ৰেচন এণ্ড এডমিনিষ্ট্ৰেচন ৰিলেটিং টু ফৰ্ট পৰ্ট অল দিছ এণ্ড এগেইন উই শ্বেল ডিছকাছ দ্য মানচাবদাৰী এণ্ড জাগিৰদাৰী ছিষ্টেম হুইচ আৰ টু মেজৰ মেইন ফিচাৰ্ছ অফ দ্য মোগল এডমিনিষ্ট্ৰেচন এতিয়া আমি ইতিমধ্যেই যিহেতু কেন্দ্ৰীয় আৰু প্ৰশাসন ব্যৱস্থাৰ বিষয়ে আলোচনা কৰিলোঁ এই আলোচনাটোত আমি তেওঁলোকৰ স্থানীয় প্ৰশাসন ব্যৱস্থাৰ বিষয়ে আলোচনা কৰিম ফৰ দ্য স্মুথ ফাংচনিং অফ দ্য এডমিনিষ্ট্ৰেচন চুবাজ ৱেৰ এগেইন ডিভাইডেড ইন টু চৰকাৰ্ছ এণ্ড দ্য চৰকাৰ্ছ ৱেৰ চাব ডিভাইডেড ইন টু পাৰগনাছ এট দ্য ভিলেজ লেভেল ফৌজদাৰ ৱাজ দ্য চিফ এক্সিকিউটিভ হেড অফ দ্য চৰকাৰ হুজ মেইন ডিউটি ৱাজ টু মেইনটেইন দ্য ল এণ্ড অৰ্ডাৰ আণ্ডাৰ হিজ জুৰিষ্টিকেশ্যন এণ্ড দ্য এক্সিকিউশ্যন অফ ৰয়েল ডিক্ৰিজ এণ্ড ৰেগুলেশ্যনছ ইন এডিশ্যন হি হেড টু কীপ দ্য পাৱাৰফুল জমিদাৰ্ছ আণ্ডাৰ হিজ চেক দ্য লোকেল এডমিনিষ্ট্ৰেচনত যিহেতু আমি প্ৰাদেশিক প্ৰশাসনত দেখিছোঁ যে প্ৰদেশবিলাকক সৰু সৰুকৈ ভাগ কৰা হৈছে তেওঁলোকে চুবা বুলি কৈছে আৰু চুবাবিলাকক তেওঁলোকে আকৌ প্ৰশাসনৰ সুবিধাৰ বাবে কিছুমান চৰকাৰত ভাগ কৰিছে আৰু চৰকাৰবিলাকক আকৌ ভাগ কৰিছে পৰগনাজ ভিলেজ লেভেলত গতিকে ফৌজদাৰবিলাক হৈছে চৰকাৰৰ প্ৰধান মুৰব্বী আৰু তেওঁ ডিউটি আছিল যে চৰকাৰখনৰ যিবিলাক আইন ল এণ্ড অৰ্ডাৰ ছিটুৱেশ্যনটো তেওঁ মেইনটেইন কৰিব লাগিব আৰু তাৰোপৰি তেখেতৰ আৰু এটা ডিউটি আছিল যে জমিদাৰসকলৰ যিবিলাক পাৱাৰফুল জমিদাৰ সেই জমিদাৰবিলাকৰ পাৱাৰটো তেওঁ চেক কৰিব লাগিব দ্য নেক্সট ইম্পৰ্টেণ্ট অফিচ অফ দ্য চৰকাৰ ৱাজ দ্য ৰেভিনিউ কালেক্টৰ নোন এজ আমলগাৰ চম থানাজ ৱেৰ এষ্টাব্লিছড ইন ডিষ্টাৰ্ব এৰিয়াজ এণ্ড ইন এৰাউণ্ড দ্য চিটিজ ফৰ প্ৰিজাৰ্ভেশ্যন অফ ল এণ্ড অৰ্ডাৰ দিজ ৱেৰ হেডেড বাই থানেদাৰ্ছ ছিকদাৰ্ছ ৱাজ ইন চাৰ্জ অফ জেনেৰেল এডমিনিষ্ট্ৰেচন হু হেড টু মেইনটেইন ল এণ্ড অৰ্ডাৰ ইন এ পৰগনা হি ৱাজ এছিষ্টেড বাই এন আমিল ডেট ইজ দ্য ৰেভিনিউ কালেক্টৰ এণ্ড আমিন ডেট ৱাজ দ্য ৰেভিনিউ এছেছৰ এ পটেদাৰ ডেট ইজ দ্য ট্ৰেজাৰাৰ এণ্ড কানুন গগৈ হু কিপ ৰেকৰ্ডছ অফ লেণ্ড এণ্ড ফিউ বিগটিজ এতিয়া কি হৈছে যে চুবাবিলাকক যিহেতু আকৌ ভাগ কৰা হৈছে চৰকাৰলৈ চৰকাৰবিলাকক আকৌ পৰগনালৈ ভাগ কৰা হৈছে এতিয়া চৰকাৰবিলাকৰ যিজন ৰেভিনিউ কালেক্টৰ সেই ৰেভিনিউ কালেক্টৰজনক কোৱা হয় আমলগড় আৰু তেওঁৰ আণ্ডাৰত আকৌ কিছুমান যিবিলাক ডিষ্টাৰ্ব এৰিয়া আছিল সেই চুবাটোৰ বা সেই পৰগনাটোৰ যিবিলাক ডিষ্টাৰ্ব এৰিয়া আছিল তাত আকৌ কিছুমান থানা তেওঁলোকে প্ৰতিষ্ঠা কৰিছিল আৰু থানাৰ হেডজনক থানেদাৰ বুলি কোৱা হৈছিল ছিকদাৰ হৈছে জেনেৰেল এডমিনিষ্ট্ৰেচনৰ কাৰণে পৰগনাত ক্ৰিয়েট কৰা এটা পোষ্ট তেখেতক আকৌ কোনে কোনে তেওঁৰ কামত সহায় কৰিছিল যে আমিল সেইজন আছিল যে ৰেভিনিউ কালেক্টৰ আমিলৰ উপৰিও আৰু আছিল যে আমিন সেইজন হৈছে ৰেভিনিউ এছেছৰ তেওঁ ৰেভিনিউবিলাক হিচাপ কৰিব লাগিব পোটেদাৰজন হৈছে কোষাগাৰ তাৰপিছত আকৌ কানুন গৈ কি কৰিছিল যে যিবিলাক ভূমিৰ তেওঁ ৰেকৰ্ড ৰাখিছিল এই কেইজন মানুহেও এইকেইটা পদবীও তেওঁ ছিকদাৰজনক নিজৰ কাম কাজত এটা পৰগনাত সহায় কৰিছিল এ ভিলেজ ৱাজ দ্য লোৱেষ্ট এডমিনিষ্ট্ৰেটিভ ইউনিট ইন দ্য মোগল ছিষ্টেম অফ এডমিনিষ্ট্ৰেচন দ্য ভিলেজ হেড ৱাজ নোন এজ মুকদ্দম হি ৱাজ এছিষ্টেড বাই দ্য পাটোৱাৰী হু টুক কেয়াৰ অফ দ্য ভিলেজ ৰেভিনিউ ৰেকৰ্ড এট দিছ লেভেল দ্য মোগল ফল'ড অলমষ্ট দ্য চেম পেটাৰ্ণ অফ এডমিনিষ্ট্ৰেচন এজ ইট ৱাজ আণ্ডাৰ শ্বেৰশ্বাহ দ্য গাঁওবিলাকক আকৌ কি হৈছে যে গাঁওবিলাকেই হৈছে মোগল প্ৰশাসন ব্যৱস্থাৰ সকলোতকৈ ক্ষুদ্ৰতম প্ৰশাসনীয় গোট আৰু গাঁৱৰ যিজন মুৰব্বী তেওঁক কোৱা হৈছিল মুকদ্দম তেওঁক আকৌ নিজৰ কাম তেওঁৰ কাম কাজৰ যিখিনি চোৱা চিতা কৰিব লাগে সেই কাম কাজবিলাকত এজন পাটোৱাৰীয়ে সহায় কৰিছিল পাটোৱাৰীজনে সাধাৰণতে গাঁওখনৰ যিবিলাক ৰেভিনিউ যিবিলাক ৰাজহ তেওঁলোকৰ কালেক্ট হয় সেই ৰাজহখিনি তেওঁ হিচাপ ৰাখিছিল দেন দ্য টাউন ফৰ্ট এণ্ড পৰ্ট এডমিনিষ্ট্ৰেচন দ্য হাউ দ্য টাউন ফৰ্ট এণ্ড পৰ্ট ৱেৰ এডমিনিষ্টাৰ্ড আণ্ডাৰ দ্য মোগল ছিষ্টেম মোগল এডমিনিষ্ট্ৰেটিভ ছিষ্টেম যে মোগল প্ৰশাসন ব্যৱস্থাত টাউন ফৰ্ট আৰু পৰ্টবিলাকক কেনেকৈ
তেওঁলোকৰ প্ৰশাসনে হাঙুৰি ৰাখিছিল, কেনেকৈ তেওঁ তাত কেনেকৈ প্ৰশাসন ব্যৱস্থা চলিছিল তেওঁলোকৰ। দ্য এডমিনিষ্ট্ৰেশ্যন অফ দ্য আৰ্বান এৰিয়াজ ৱাজ এণ্ট্ৰাষ্টেড টু কটোৱাল, হু ৱাজ এপইণ্টেড বাই দ্য চেণ্টাৰ। যিজন আৰ্বান এডমিনিষ্ট্ৰেশ্যনৰ যিজনে চোৱা চিতা কৰিছিল তেওঁক কোৱা হৈছিল কটোৱাল, আৰু তেওঁক কেন্দ্ৰই এপইণ্ট কৰিছিল। Similar to today's city police officer, his duty was to watch and ward the town. Watch the general conduct of the people and prevention of crime, prevention of social abuse, control of the market, care and disposal of hairless properties, etc. To administer the killas, some high-ranked mansabdars were usually appointed as killadars. যিজন কটোৱাল আছিল, যে টাউনখনৰ যিজনে চোৱা চিতা কৰিব, সেই কটোৱালজনৰ আজিকালি যিজন চিটি পুলিচ অফিচাৰ, তেওঁ সেই তেওঁৰ সৈতে ডিউটি প্ৰায় একেই। তেওঁ সাধাৰণ মানুহৰ জীৱনৰ যিটো সুৰক্ষা, সেই সুৰক্ষাৰ বাবে তেওঁ দায়ী আছিল। আৰু তেওঁ কি কৰিছিল যে ক্ৰাইম প্ৰিভেণ্ট কৰিব পাৰিব লাগিছিল, আৰু যিবিলাক ছ'চিয়েল এবিউজ, সেই ছ'চিয়েল এবিউজবিলাকৰ কণ্ট্ৰল কৰিব পাৰিব লাগিব, আৰু মাৰ্কেট বজাৰ তেওঁ কণ্ট্ৰল কৰিব পাৰিব লাগিব। তাৰোপৰি যিবিলাক প্ৰপাৰ্টি, যিবিলাক সম্পদৰ কোনো গৰাকী নাই, সেই সম্পদবিলাকৰ চোৱা চিতা কৰিব পাৰিব লাগিব। এইখিনি হৈছে এজন কটোৱালৰ প্ৰধান কাম। তাৰপিছত কি হৈছে যে যিবিলাক ফৰ্টবিলাক, সেই ফৰ্টবিলাকক কিলা বুলি কৈছে। কিলাবিলাকক শাসন কৰিবৰ কাৰণে এজন কিলাদাৰ এপইণ্ট কৰিছিল, আৰু কিলাদাৰজন হৈছে এজন হাই ৰেংক মানচবদাৰ। আৰু মানচবদাৰী ছিষ্টেমৰ বিষয়ে আমি আলোচনা কৰিম। The commercial and economic importance of the seaport areas were noticed by the Mughal rulers. Mustadi was appointed to administer the port. This office was auctioned in some cases and given to the highest bidder. The port bilakok, jibilak hagoriya port, he port bilakok, jehetu Mughal prokhashan byabostha, je commerce aru economy, eta hangatik important aspect asil. এতিয়া কমাৰ্চ আৰু ইকনমি যেতিয়া ইম্পৰ্টেণ্ট এছপেক্ট, গতিকে তেওঁলোকে চি পৰ্টবিলাক নিশ্চয় খুব ব্যস্ত আছিল। গতিকে সেই পৰ্টবিলাক চোৱা চিতা কৰিবৰ বাবে এজন মুস্তাদি তেওঁলোকে এপইণ্ট কৰিছিল। আৰু কেতিয়াবা কি কৰে, সেই মুস্তাদি পষ্টটো তেওঁলোকে অকশ্যনতো দিয়া দেখা যায়। এতিয়া আমি ইতিমধ্যে তেওঁলোকৰ লোকেল এডমিনিষ্ট্ৰেশ্যনৰ বিষয়ে আলোচনা কৰিলোঁ, যে লোকেল এডমিনিষ্ট্ৰেশ্যনৰ তেওঁলোকৰ চুবাবিলাকক আকৌ চৰকাৰলৈ ভাগ কৰিছে, চৰকাৰবিলাকক ভাগ কৰিছে পৰগনালৈ, পৰগনাবিলাকক এগেইন ভাগ কৰিছে ভিলেজলৈ। গতিকে এইটোৱেই হৈছে তেওঁলোকৰ মেইন লোকেল এডমিনিষ্ট্ৰেটিভ ছিষ্টেম। তাৰোপৰি তেওঁলোকৰ যিবিলাক ফৰ্ট আৰু পৰ্ট, সেইবিলাকৰ এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটোৰ বিষয়ে আমি ইতিমধ্যে আলোচনা কৰিলোঁ। নাও উই উইল ডিছকাছ দ্য মনচবদাৰী এণ্ড জাগিৰদাৰী ছিষ্টেম। মনচবদাৰী এণ্ড জাগিৰদাৰী ছিষ্টেম ৱেৰ টু মেইন এলিমেণ্টছ অফ দ্য মোগল এডমিনিষ্ট্ৰেশ্যন, হুইচ আৰ এন ইণ্টিগ্ৰেল পাৰ্ট অফ দ্য মোগল এডমিনিষ্ট্ৰেশ্যন। Now, first of all, we'll discuss the mansabdari system. The term mansab literally means the rank of each holder, that is, mansabdars, in the official ladder in the Mughal system of administration. The mansabdari system, to be alochona koribole jaote ami prothomote, the mansab mane nu ki? Orthat mansab mane hoise je teolokor officeot, Mughal administrative systemot, jitu official rank, hei rank holder janoke mansabdar boli kua hoy. From that angle, the mansabdars were the paid service officers of the Mughals. On the basis of merit or service to the state, mansab were given to both military and civil officers, and hence they formed an integral part of the Mughal bureaucracy. The mansabdars could be transferred from the civil to the military department and vice versa. The mansabdars had to supply certain number of soldiers to the state according to their rank. In the time of Akbar, the mansabdars were classified into 33 grades, from commanders to commanders of 10 to 10,000 soldiers. Generally, mansabs of a rank of 7,000 and above was reserved for persons like princes or other members of the royal family. এতিয়া কি হৈছে যে মনচবদাৰী ছিষ্টেমটো, যিহেতু মনচবটোৱে তেওঁলোকৰ পজিচনটো ডিটাৰমাইন কৰিব মোগল এডমিনিষ্ট্ৰেশ্যনৰ, গতিকে মনচবদাৰবিলাক হৈছে পেইড গভৰ্ণমেণ্ট ছাৰ্ভেণ্ট, আৰু অৰ্থাৎ তেওঁলোক মোগল ব্যুৰক্ৰেচিৰ এটা পাৰ্ট। এতিয়া মনচববিলাকৰ তেওঁলোকৰ মেৰিট আৰু ছাৰ্ভিচৰ ওপৰত ভিত্তি কৰি তেওঁলোকক এপইণ্ট কৰা হৈছিল বোথ চিভিল এণ্ড মিলিটাৰী অফিচাৰ্ছ হিচাপে। আৰু কি হয় যে মিলিটাৰী আৰু চিভিল অফিচাৰ্ছখিনি ট্ৰেঞ্চফাৰেবল, কেতিয়াবা চিভিলৰ পৰাও মিলিটাৰীলৈ ট্ৰেঞ্চফাৰ হ'ব পাৰে, বা আকৌ এইটো ভাইচ ভাৰ্চাও হ'ব পাৰে যে মিলিটাৰীৰ পৰা চিভিললৈও মনচবদাৰসকল ট্ৰেঞ্চফাৰ হ'ব পাৰে।
এটা মনসবদার বিলাক আকবর দিনত কি কৈছিল যে 33টা গ্রেডত ভাগ কৰি পলাইছিল যে 10 জনৰ পৰা 10000 সোলজার লৈকে তেওঁলোকৰ আন্ডাৰ থকা বিভিন্ন অফিচাৰ জেনেৰেলি দ্য মনসবস অফ ৰ্যাঙ্ক অফ 7000 এণ্ড এবভ ওয়াজ ৰিজার্ভ ফৰ আ পার্সন লাইক প্রিন্সেস অৰ আদাৰ মেম্বাৰ্ছ অফ দ্য ৰয়েল ফেমিলি 7000ৰ কৈ ওপৰৰ যিসকল মনসব আছিল ৰ্যাঙ্কৰ যিসকল মনসব আছিল সেই পোষ্ট বিলাক সাধাৰণতে যে কোনোবা ৰাজকুমাৰ নতুবা কোনোবা ৰয়েল পৰিয়ালৰ ৰয়েল ফেমিলিৰ মানুহৰ বাবে ৰিজাৰ্ভ কৰি ৰখা হৈছিল তেওঁলোকক সেই পোষ্টখিনিৰ ক্ষেত্ৰত মেৰিট বা ছাৰ্ভিছে ডিটাৰমাইন কৰে সেইখিনি পিয়'ৰলি ৰিজাৰ্ভ ফৰ দ্য ৰয়েল ফেমিলি দেৰ আৰ টু ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক ফিচাৰ্ছ অফ দ্য মনসবদাৰী ছিষ্টেম ফাৰ্ষ্টলি ইন ব্ৰডাৰ চেন্স অল দ্য মনসবদাৰ্ছ ৱেৰ ছাবঅৰ্ডিনেটেড টু দ্য কিং ডেট মিনছ ইন এন এক্সপিডিশ্যন এ মনসবদাৰ অফ লোৱাৰ ৰেংক হেড টু অবে দ্য মনসবদাৰ অফ হায়াৰ ৰেংক ইন মেটাৰ্ছ অফ ৱাৰ Secondly, the Mughal Mansabdars were known by the number of Zat and Sawar. Zat placed the Mansabdar in appropriate position, which indicated his rank. Sawar determined the number of horses and horsemen the Mansabdar had to furnish. The Mansabdari system to do the main bodhisattva ase. He do the hoise je protijan Mansabdari ৰজাৰ ওচৰত আনুগত্যতা স্বীকাৰ কৰিব লাগিব অৰ্থাৎ মনসবদাৰ যিটো ছিষ্টেম সেই ছিষ্টেমটো তলৰ যিসকল মনসবদাৰ সেইসকলে হায়াৰ ৰেংকৰ মনসবদাৰসকলৰ ওচৰত নিজৰ আনুগত্য প্ৰকাশ কৰি থাকিব লাগিব আৰু ছেকেণ্ডলি যে মোগল এডমিনিষ্ট্ৰেশ্যন যিটো মনসবদাৰী ছিষ্টেম তাত কি হৈছে যে তেওঁলোকক জাত আৰু চাৱাৰে মোগল মনসবদাৰসকলৰ নাম্বাৰটো প্ৰতিফলিত কৰিব জাত প্লেচ দ্য মনসবদাৰ ইন এপ্ৰপ্ৰিয়েট পজিশ্যন জাতটোৱে তেওঁলোকৰ কি কৰে যে মনসবদাৰসকলৰ যিটো পজিশ্যন সেইটো দেখুৱায় হুইচ ইণ্ডিকেটেড হিজ ৰেংক সেইটো আৰু লগতে তেওঁ যিটো ৰেংক অফিচিয়েল ৰেংক সেই ৰেংকটো নিৰ্দেশ দিয়ে চাৱাৰ ডিটাৰমাইণ্ড নাম্বাৰ অফ হৰ্চেছ এণ্ড হৰ্চমেন দ্য মনসবদাৰ হেড টু ফাৰ্নিছ আৰু চাৱাৰে কি কৰে যে এজন মনসবদাৰে কিমান ঘোঁৰা আৰু কিমান ঘোঁৰা চলোৱা সৈন্য ষ্টেটক দিব পাৰিব সেই বস্তু দুটা তেওঁ চাৱাৰ দ্বাৰা নিৰ্ধাৰিত হয় দ্য মনসব ৰেংক আণ্ডাৰ দ্য মোগল ছিষ্টেম ৱাজ নট হেৰিডিটেৰী যে মনসবটো হেৰিডিটেৰী নহয় তেওঁলোকে আগতে আমি কৈছোঁ যে এইটো মেৰিট আৰু ছাৰ্ভিছ টু দ্য ষ্টেট এই দুটা বস্তুহে এটা মনসবদাৰী ছিষ্টেমটো ডিটাৰমাইন কৰে এইটো কোনো হেৰিডিটেৰী এটা ছিষ্টেম নহয় দ্য চন অফ দ্য মনসবদাৰ ডিড নট ইনহেৰিট দ্য ৰেংক ফ্ৰম হিজ ফাদাৰ ছাচ গ্ৰাণ্ড ডিপেণ্ডেণ্ট অন দ্য উইল অফ দ্য এম্পেৰৰ যে যিহেতু এইটো হেৰিডিটেৰী নহয় বংশানুক্ৰমে এইটো নাহে এজন পুত্ৰই কেতিয়াও তেওঁ দেউতাকৰ মনসবদাৰ পজিশ্যনটো ল'ব নোৱাৰে এইটো পিয়'ৰলি সম্ৰাটজনৰ নিজৰ উইলৰ ওপৰত নিৰ্ভৰ কৰিব তেওঁ কাক মনসবদাৰ এপইণ্ট কৰিব আনাডাৰ ইম্পৰ্টেণ্ট ফিচাৰ অফ দ্য ছিষ্টেম ৱাজ দ্য ল' একেজ জাপ্তি ৱাজ দ্য ল' অফ একেজ একৰ্ডিং টু হুইচ ৱেন এ মনসবদাৰ ডাইড অল হিজ প্ৰপাৰ্টি ৱাজ কনফিচকেটেড বাই দ্য কিং This measure was introduced so that the Mansabdars could not exploit the people at will. Regarding the payment of the Mansabdar, the system of payment in cash or in assignment of a Jagir existed. Generally, a Mansabdar preferred a Jagir to cash payment due to social status associated with it. যিহেতু এইটো বংশানুক্ৰমে নাহে মনসবদাৰী মনসবদাৰ পজিশ্যনটো গতিকে তেওঁলোকে মেৰিটৰ ওপৰত ৰজাই তেওঁলোকক এপইণ্ট কৰিব তাৰোপৰি কি কৈছে যে আৰু এটা এই মনসবদাৰী ছিষ্টেমটোৰ বৈশিষ্ট্য আছে সেইটো হৈছে যে ল' অফ জাপ্তি অৰ্থাৎ যে ল' অফ জাপ্তিৰ মতে কি যে মনসবদাৰজন যেতিয়া ঢুকাই যাব তেওঁ যেতিয়া মৃত্যু হ'ব তেওঁ যিবিলাক সম্পদ সেই সম্পদবিলাক ৰজাই চিজ কৰি ল'ব পাৰিব দিছ মিজাৰ ৱাজ ইণ্ট্ৰডিউচ চ' ডেট দ্য মনসবদাৰ্ছ কুড নট এক্সপ্লয়ট দ্য পিপুল এট উইল এইটো কিয় কৰা হৈছিল যে মনসবদাৰজনে যাতে তেওঁৰ প্ৰজাক এক্সপ্লয়ট কৰিব নোৱাৰে তাৰ বাবে এটা প্ৰিকশ্যন হিচাপে লোৱা হৈছিল আৰু মনসবদাৰসকলৰ যেতিয়া পে'মেণ্টৰ কথা আছে তেওঁলোকে পে'মেণ্টটো দুটা প্ৰকাৰে পাব পাৰে ইন কেছ অৰ ইন কাইণ্ড তেওঁলোকে টকা হিচাপেও পে'মেণ্টটো ল'ব পাৰে আৰু আনটো হৈছে যে জাগিৰ কাইণ্ডত হ'লে তেওঁলোকে কি হয় যে এছাইনমেণ্ট অফ এ জাগিৰ যে এটুকুৰা লেণ্ড তেওঁলোকক দিয়া হয় ভূমি তেওঁলোকক দিয়া হয় সাধাৰণতে কি হয় মনসবদাৰসকলে কেছতকৈ জাগিৰ পোৱাটো বেছি আশা কৰিছিল কিয়নো যে জাগিৰটো ভূমি যেতিয়া পাব সেইটো লগে লগে তেওঁ এটা ছ'চিয়েল ষ্টেটাছলৈও ৰূপান্তৰিত হয় যে তেওঁ কিমান ডাঙৰ এজন মনসবদাৰ তেওঁৰ আণ্ডাৰত কিমান ভূমি আছে সেইটোৱে ডিটাৰমাইন কৰিব
The monsultory system introduced by Akbar was a unique feature of the administrative system of the Mughal Empire. But it was no doubt a complex system. The monsultory system to Akbar at a creation, they were a unique creation Mughal administration or Kindu. এই সিস্টেমটো এটা খুব জটিল সিস্টেম বুলি কোৱা হৈছে যে মনছ কেনেকে মনছবদারসকলৰ পজিচন নিৰ্ধাৰণ কৰা হ'ব বা তেওঁলোকক জাগি দিবনে কেছত দিবনে তেওঁলোকক কাইণ্ডত দিব তেওঁলোকৰ পেমেন্ট বিলাক এই কথা বিলাকো এটা খুব কমপ্লেক্স কথা আৰু যেতিয়া আমি মুগল এডমিনিষ্ট্ৰেচনৰ মুগল এম্পায়াৰ যেতিয়া আমি পতনৰ ফালে চাওঁ তেতিয়া দেখা যায় যে মনছবদাৰী সিস্টেমটো তাৰ বাবে কিছু পৰিমাণে জগৰিয়া আছিল Now we shall discuss the Jagirdari system. যে আমি ইতিমধ্যে মনছবদাৰী সিস্টেমৰ বিষয়ে আলোচনা কৰিলোঁ আৰু তাৰ লগত যিটো আৰু বেলেগ এটা সিস্টেম আছিল সেইটো হৈছে যে জাগিৰদাৰী সিস্টেম মনছবদাৰী অফ দা মোগল এম্পায়াৰ ৰিচিভ দিয়াৰ পে ইন কেছ অৰ ইন এছাইনমেণ্ট অফ লেণ্ড উই হেভ অলৰেডি ডিছকাছড ইট অ'কে দা এছাইনমেণ্টছ ৱেৰ ন'ন এজ জাগিৰ এণ্ড দা এছাইনি ৱাজ ন'ন এজ জাগিৰদাৰ Like the Mansabdari system, credit goes to Akbar for improving the Jagirdari system also, which existed prior to him in different name. Ikta and Assaini Iktarar under the Delhi Sultanate were somewhat similar to this system. The Mansabdari system to Nisinai koi Jagirdari system to Ziblag reform but improve Koradji to Bhumika asil hetu Akbar olikai jai. Mughal Prakhakhan Vyosthar agotu. দিল্লী চুলতানসকলৰ প্ৰশাসন ব্যৱস্থাটো জাগিৰদাৰী নিচিনা আমি এটা ছিষ্টেমৰ বিষয়ে আলোচনা কৰিবলৈ পাওঁ সেইটো হৈছে ইক্তাদাৰ্চ ইক্তা হৈছে যে ইক্তাটো হৈছে আপোনাৰ লেণ্ডখিনি আৰু ইক্তাদাৰ হৈছে যিজনে সেই ভূমিখিনিৰ মালিক সেই তেওঁক কোৱা হয় ইক্তাদাৰ গতিকে মোগল শাসনৰ বা মোগল প্ৰশাসন ব্যৱস্থাৰ যিটো জাগিৰদাৰী ছিষ্টেম সেই জাগিৰদাৰী ছিষ্টেমটো চুলতানসকলৰ যিটো ইক্তাদাৰ ছিষ্টেম সেইটোৰ সৈতে কিছু সাদৃশ্য দেখা যায় দেন আকবৰ ডিভাইডেড দ্য লেণ্ড ইনটু টু কেটেগৰিজ খালিচা এণ্ড জাগি লেণ্ড ৰেভিনিউ অফ খালিচা লেণ্ড ৱেণ্ট ডাইৰেক্টলি টু দ্য ট্ৰেজাৰী ৰয়েল ট্ৰেজাৰী হুৱেৰ এজ জাগিৰ্ছ ৱেৰ এছাইন টু দ্য জাগিৰদাৰ্ছ একৰ্ডিং টু দ্য ৰেংক দ'জ মনছবদাৰ্ছ হু ৰিচিভড কেছ পেমেণ্ট ৱেৰ ন'ন এজ Nakti. Jagirs were usually granted to the Mansabdars and the governing class of the empire. The Akbore Bhumik Duta Bhagat Bhakuri Balaise, Rajakonor, Etahise Khalisa, or Antu Hise Jagir. The Khalisa is to land revenue, but Khalisa Bhumipra Zikini Rajok was Adai Hoi, he Rajokini, Royal Treasury, Direct Gusize. Aru Zikini Jagir Bhumi, his Jagir Bhumikini. জাগিৰদাৰ সকলক এছাইন কৰা হয় তেওঁলোকৰ ৰেংক অনুসৰি এটা মনছবদাৰসকলে যেতিয়া কেছ পেমেণ্ট লয় আমি অলৰেডি আলোচনা কৰিছোঁ যে তেওঁলোকে কেছো ল'ব পাৰে কাইণ্ডতো ল'ব পাৰে কাইণ্ডত ল'লে তেওঁলোকে লেণ্ড লয় ভূমি লয় গতিকে কেছত যেতিয়া লয় তেওঁলোকক নাকদি বুলি কয় আৰু জাগিৰ যেতিয়া তেওঁলোকে লয় তেওঁলোক জাগিৰদাৰ আৰু সেই জাগিৰদাৰটো তেওঁলোকে কি হৈছে যে গভৰ্ণিং ক্লাছ যিটো ক্লাছ সেই গভৰ্ণিং ক্লাছেই সাধাৰণতে লয় The Jagirs were transferable and no Jagirdar was allowed to retain the same Jagir for a long time. This feature of the system did not only check the local roots of the Jagirdars but also helped taking long-term measures for the development of the areas by the Jagirs. Due to increase in the number of Mansabdars and limited availability of land along with administrative and financial disorder of the country caused a crisis in the Jagirdari system. In the later part of the reign of the Aurangzeb, many of those who were appointed as Mansabdars found it hard to get their Jagirs. The Jagirdari system was one of the important causes of the agrarian crisis in the Mughal Empire. Jagir bila, teyaloke orthat bhumi khini, Jagir mane to orthat bhumi khini kothai koise, jikhini bhumi ejon Jagirdarok diya hoisil, he bhumi khini kintu transferable. Ejon Jagirdare বহু দীঘলীয়া সময়ৰ কাৰণে একেখিনি ভূমিকে গ্ৰহণ কৰি থাকিব নোৱাৰে এইটো আকবৰে কৰিছিল এইকাৰণে যে যদি তেওঁ দীঘলীয়া সময়ৰ কাৰণে সেই ভূমিখিনি লৈ থাকে বা ভূমিখিনি ৰাজত্ব কৰে তেতিয়া জাগিৰদাৰজনৰ এটা লোকেল ৰুট ডেভেলপ কৰিব গতিকে সেইটো যাতে নহয় তাৰ বাবে তেওঁ জাগিৰখিনি ট্ৰান্সফাৰেবল কৰিছিল তাৰপিছত কি হৈছে যে মনছবদাৰী ছিষ্টেমটো যেতিয়া ডাঙৰ হৈ গৈছে তেতিয়া মনছবদাৰসকলক দিবলৈ ভূমি যিহেতু লিমিটেড গতিকে ভূমি দিব নোৱাৰা অৱস্থা এটা পৰ্যায় পালেগৈ আৰু এইটোৱে কি কৈছে যে মনছবদাৰী ছিষ্টেমটোৰো এটা ধ্বংসৰ কাৰণ হৈছে আৰু মোগল এডমিনিষ্ট্ৰেটিভ ছিষ্টেমটোৰো
এটা পতনৰ ফালে আগবাঢ়ি যোৱাৰ এটা প্ৰধান কাৰণ আৰু জাগিৰদাৰী সিস্টেমটো থকাৰ কাৰণে মোগল যিবিলাক এগ্ৰিৰিয়ান ক্ৰাইচিছ সেই এগ্ৰিৰিয়ান ক্ৰাইচিছবিলাকৰো এটা প্ৰধান কাৰণ হৈছে এই জাগিৰদাৰী সিস্টেমটো যে জাগিৰদাৰী সিস্টেমটো থকাৰ কাৰণে কি হৈছে যে প্ৰধান এটা ফেক্টৰ হ'ল যে জাগিৰ যিহেতু ট্ৰেঞ্চফাৰেবল যিটো দীঘলীয়া পৰ্যায়ৰ কাৰণে এজন জাগিৰে জাগিৰদাৰে সেই জাগিৰখিনি ল'ব নোৱাৰে গতিকে তাত থকা পিজেণ্টখিনিও এটা অনিশ্চয়তাৰ মাজত থাকে সেইকাৰণে পাছৰ পৰ্যায়লৈ ঔৰংগজেৱৰ সময়লৈ আমি দেখোঁ যে মোগল সাম্ৰাজ্যত বহুকেইটা পিজেণ্ট ৰায়ত তেওঁলোকৰ ডেভেলপ হৈছিল যে জাটসকলৰ মাজত পিজেণ্ট ৰাইট হৈছিল বা চান্তজসকলৰ মাজত হৈছিল এই এগ্ৰিৰিয়ান ক্ৰাইচিছবিলাকৰো কিন্তু প্ৰধান এটা কাৰণ জাগিৰদাৰী ছিষ্টেম এতিয়া আমি এই আলোচনাটোত কি কি আলোচনা কৰিলোঁ যে মোগল প্ৰশাসন ব্যৱস্থাৰ যিটো লোকেল এডমিনিষ্ট্ৰেশ্যন স্থানীয় প্ৰশাসন সেই স্থানীয় প্ৰশাসনৰ বিষয়ে আলোচনা কৰিলোঁ তাৰ উপৰিও মোগল প্ৰশাসন ব্যৱস্থাৰ যিবিলাক ফৰ্ট আৰু পৰ্ট এডমিনিষ্ট্ৰেশ্যন সেই ফৰ্ট আৰু পৰ্ট এডমিনিষ্ট্ৰেশ্যনৰ বিষয়ে আলোচনা কৰিলোঁ তাৰপিছত আৰু শেষত যে মানচবদাৰী আৰু জাগিৰদাৰী যি দুটা মোগল প্ৰশাসন ব্যৱস্থাৰ দুটা ডাঙৰ বৈশিষ্ট্য সেই মানচবদাৰী আৰু জাগিৰদাৰী ছিষ্টেমৰ বিষয়ে আলোচনা কৰিলোঁ আৰু আমি দেখা পালোঁ যে মানচবদাৰী আৰু জাগিৰদাৰী ছিষ্টেম এই ছিষ্টেম দুটা মোগল প্ৰশাসন ব্যৱস্থা বা মোগল সাম্ৰাজ্যৰ পতনৰ এটা ডাঙৰ ফেক্টৰ হিচাপে পাছলৈ পৰিগণিত হ'ব এতিয়া ইয়াৰ পাছৰ অধ্যায়ত পাছৰ যিটো আমি আলোচনা কৰিম সেই আলোচনাত আকৌ আমি মোগল সাম্ৰাজ্যৰ ৰেভিনিউ ছিষ্টেমটোৰ বিষয়ে আলোচনা কৰিম ধন্যবাদ।